নমস্কার রাজ্যত প্রতিদিনে কোভিডের সংক্রমণ বাড়ি আছে যদিও দৈনিক আরোগ্য লাভ করার সংখ্যা সর্বাধিক বিগত চব্বিশ ঘণ্টাত রাজ্যত 198 গৰাকী ভাইরাসত আক্রান্ত হয় উক্ত সময়ছোৱাত 400 গৰাকী আরোগ্য লাভ করে দুঃখবর যে সোমবারের দিনটো 5 গৰাকী কোভিড আক্রান্ত মৃত্যু খাবতে প্রতিদিনে কোভিডের সংক্রমণ বৃদ্ধি পাই আছে যদিও দৈনিক আরোগ্য লাভ করার সংখ্যা সর্বাধিক বিগত চব্বিশ ঘণ্টাত রাজ্যত 198 গৰাকী ভাইরাসত আক্রান্ত হয় আর উক্ত সময়ছোৱাত 400 গৰাকী আরোগ্য লাভ করে দুখৰ বিষয় যে সোমবারের দিনটোত পুনৰ 5 গৰাকী কোভিড আক্রান্তই প্ৰাণ হেৰুৱায় কালিৰ দিনটোত 32,260 গৰাকীৰ কোভিড পৰীক্ষা কৰা হয় আৰু পৰীক্ষাৰ অন্তত 198 গৰাকীৰ দেহত ধৰা পৰে ভাইৰাছৰ উপস্থিতি ইয়াৰ ভিতৰত সৰ্বাধিক আক্রান্ত হয় কামৰূপ মহানগৰীত 46 গৰাকী আক্রান্ত হোৱাৰ বিপৰীতে বঙাইগাঁৱত 19 গৰাকী দেহত ধৰা পৰে ভাইরাসৰ উপস্থিতি আনহাতে নগাঁও 13 আর গোয়ালপাড়াত 10 দেহত ধরা পড়ে কোভিড পজিটিভ আনপিনে মৃত্যু হওয়া 5 ভিতর বঙাইগাঁও 2 বিশ্বনাথত ডিব্রুগড় আর শিবসাগরত 1 কোভিড আক্রান্ত প্রাণ হেরুয়ায় রাজ্য এতিয়া 2,292 গৰাকী কোভিড আক্রান্ত চিকিৎসাধীন অবস্থাত আছে সম্প্রতি রাজ্যত কোভিড আক্রান্তর সংখ্যা 7,23,693 গৰাকীলৈ বৃদ্ধি পালে ইয়াৰ ভিতৰত 7,13,444 গৰাকীয়ে আরোগ্য লাভ কৰিছে আর মহামারী কোভিডত আক্রান্ত হৈ রাজ্যত এতিয়ালৈ 6,610 গৰাকীয়ে মৃত্যু ঘটিছে ভয়াবহ কোভিডৰ সংক্রমণ রোধ কৰিবলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগে অব্যাহত ৰাখিছে ভেকচিন প্ৰদান প্ৰক্ৰিয়া রাজ্যত এতিয়ালৈ 4,25,00,000 94,442 গৰাকীক প্ৰদান কৰা হৈছে কোভিড 19 ভেকচিন ইয়াৰ ভিতৰত 2,33,08,012 গৰাকীক দিয়া হৈছে ভেকচিনৰ প্ৰথমটো ড'জ 1,90,66,586 গৰাকীক প্ৰদান কৰা হৈছে কোভিড ভেকচিনৰ দ্বিতীয় ড'জ আৰু 2,21,844 গৰাকীক প্ৰদান কৰা হৈছে কোভিড বুষ্টাৰ ড'জ আৰু এনেদৰে কোভিডৰ ভয়াবহ সংক্ৰমণ ৰোধ কৰিবলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগে দৈনিক ভেকচিন প্ৰদান প্ৰক্ৰিয়া যুদ্ধকালীন গতিত অব্যাহত ৰাখিছে পুনৰ বজাইছো ৰাজ্যত প্ৰতিদিনে কোভিডৰ সংক্ৰমণ বাঢ়ি আছে যদিও দৈনিক আৰোগ্য লাভ কৰাৰ সংখ্যা সৰ্বাধিক বিগত চৌব্বিছ ঘণ্টাত ৰাজ্যত 198 গৰাকী ভাইৰাছত আক্ৰান্ত হয় আৰু উক্ত সময়ছোৱাত 400 গৰাকী আৰোগ্য লাভ কৰে দুখৰ বিষয় যে সোমবাৰৰ দিনটোত 5 গৰাকী কোভিড আক্ৰান্তই মৃত্যু ঘটিছে